Hello everyone, welcome to Assamese Kitchen and Lifestyle. আজি আপোনালোকলৈ মই এয়াৰ ট্ৰেভেল ব্লগ এটা লৈ আহিছো যেটো আপোনালোকে চাই হয়তো বহুতেই বেছি ভাল পাব শেষলৈকে চাই থাকিব আৰু মই তাত দেখুৱাবলৈ চেষ্টা কৰিছো এয়াৰপোৰ্ট দিল্লী এয়াৰপোৰ্ট টাৰ্মিনেল 3 ডুবাই বষ্টন এই সকলোবিলাককে সামৰিব খুজিছো আপোনালোকে নিশ্চয় শেষলৈকে চাই থাকিব আহক তেতিয়া হলে এই ট্ৰেভেল ব্লগটোৰ মাজলৈ যাওঁ আজি আপোনালোকক এই ব্লগটো মই খুব নেচাৰেলি দিবলৈ চেষ্টা কৰিছো সেই কাৰণে মই ইয়াত কোনো বিশেষ ধৰণৰ এডিটিং আৰু কোনো ধৰণৰ ব্যাকগ্ৰাউণ্ড মিউজিক আদি দিব খোজা নাই মাজে মাজে মই অকণমান সাউণ্ডটো অফ কৰিবলগীয়া হৈছে কাৰণ কিছুমান বেলেগ ধৰণৰ গান আহি আছে যাৰ পৰা কপিৰাইট প্ৰবলেম আহিব পাৰে সেয়েহে আপোনালোকক মই বহুত বেছি নেচাৰেলি দিবলৈ খুজিছো যেনেকুৱা ধৰণৰ হাই হৈ হুলস্থুল ট্ৰেভেল এটাত থাকে এই সকলোখিনি নেচাৰেলি দিবলৈ খুজিছো আহকচোন এই ব্লগটোৰ মাজলৈ যাওঁ আৰু শেষলৈকে মোৰ এই ভিডিঅ'টোৰ লগত জড়িত হৈ থাকিব বুলি আশা কৰিলোঁ কাৰণ পিছলৈ আপোনালোকক চাই বহুত ভাল লগা কিছুমান চিন দিছোঁ আহক তেতিয়াহ'লে ব্লগটোৰ মাজত সোমাই যাওঁ এয়াৰক্ৰাফ্টৰ ভিতৰত মই ঠিক মোৰ চকুৰে যেনেকৈ দেখা পাইছোঁ ঠিক আপোনালোককো মই ঠিক তেনেকৈয়ে দেখুৱাবলৈ যত্ন কৰিছোঁ এয়া চাওক আমাৰ ভিউটো ইমান ধুনীয়া লাগিছে এনেকুৱা ভিউ আৰু বহুত আছে শেষলৈ চাই থাকক এয়া আমি এয়াৰক্ৰাফ্টৰ পৰা নামি টাৰ্মিনেল 3 এয়াৰপোৰ্টত এন্ট্ৰি কৰিছোঁ বহুত হিউজ এৰিয়া তাত কিছুমান ফেচিলিটি আছে যাবৰ কাৰণে সেইবিলাক নহ'লে মানুহৰ ইমান দূৰ যাবলৈ লাগেজৰ সৈতে সুবিধা হ'ব আছে সুন্দৰ ব্যৱস্থা আছে এতিয়া আমি অসমৰ পৰা দিল্লী এয়াৰপোৰ্ট পালোগৈ আৰু তাতে আমি এতিয়া গেষ্ট হাউচলৈ যাবলৈ ৰেডি হৈছোঁ কাৰণ আমি বষ্টনলৈ মোৰ ছোৱালী যাব তাইকে CF কৰিবলৈ গৈছোঁ যিসকল বাৰে বাৰে দিল্লী এয়াৰপোৰ্ট গৈ আছে বা অনবৰতে এয়াৰত ট্ৰেভেল কৰি আছে তেখেতসকলৰ বাহিৰেও এনেকুৱা কিছুমান আমাৰ লোক আছে যিসকলে দিল্লী এয়াৰপোৰ্ট বা এয়াৰক্ৰাফ্টখন বহুত কম দেখা পাইছে সেয়েহে মই আজি মোৰ চকুৰে তেখেতসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আহক আপোনালোকে চাওক মোৰ ব্লগটো কেনেকুৱা হৈছে শেষলৈকে চাই কমেণ্ট কৰি জনাব ব্লগটো কেনেকুৱা পালে অকণমানো যদি ভাল লাগিছে তেতিয়াহ'লে নতুনসকলে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়াহ'লে মোৰ এনেকুৱা আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ পাই থাকিব জাষ্ট এয়াৰপোৰ্টৰ ভিতৰৰ পৰা আমি বাহিৰত গৈছোঁ চাওক কিমান ডাঙৰ এৰিয়া এই বাহিৰখিনিয়ে কিমান ডাঙৰ চাওক ইয়াতে টেক্সি বুকিং কৰি আছোঁ এয়াৰপোৰ্টৰ পৰা জাষ্ট বাহিৰ হোৱা টাৰ্মিনেল 3 এয়াৰপোৰ্টৰ বাহিৰখিনি খুব ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে খুব সুন্দৰ জেগা দিল্লী মোৰ এটা কাৰণে ভাল লাগে বহুত বেছি হৈ হুলস্থুল যদিও কিন্তু তাতে গ্ৰীণ এণ্ড গ্ৰীনেই দেখা যায় চাৰিওফালে বহুত গছ লগোৱা দেখিছে নহয় আমি গেষ্ট হাউচলৈ গৈ আছোঁ যিহেতু টেক্সিখনত গান লাগি আছে কপিৰাইট আহিব পাৰে সেয়েহে মই কিছুমান জেগাত সাউণ্ডটো অফ কৰিবলগীয়া হৈছে চাওক কিমান ডাঙৰ হোটেল
বহুত কষ্টলি হোটেল এইবিলাক চাই কিমান ধুনীয়া লাগিছে ভিউটো खुलता नहीं है वो कुछ मतलब চাওক দিল্লী চহৰখন ৱেডাৰটো খুব সুন্দৰ হৈ আছে মাজে মাজে বৰষুণ আহিছে খুব বেছি গৰমো নাই কমফৰ্টেবল এটা ৱেডাৰ ইয়াৰ দেউতাক আৰু জীয়েকে ফাইনেল পেকিং কৰি আছে বষ্টনলৈ যাবলৈ কাৰণ ৱেটটো একুৰেট নহ'লে বহুত প্ৰব্লেম আহিব পাৰে সেয়েহে এতিয়া আমি আকৌ এয়াৰপৰ্টলৈকে গৈ আছোঁ ছোৱালীক থ'বৰ কাৰণে আপোনালোকক মই আজি এই ব্লগটো এনেকৈ দিব বিচাৰিছোঁ যাতে মোৰ লগে লগে আপোনালোকেও ট্ৰেভেল কৰা যেন লাগে মাক হিচাপে মোৰ মনটো বহুত সেইখিনি সময়ত গধুৰ লাগি আছে কিন্তু হ'লেও মই আপোনালোকক এই বস্তুখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিহেতু আপোনালোকক মই সকলো বস্তু শ্বেয়াৰ কৰোঁ ফাৰ্ষ্ট টাইম আমেৰিকা যাব লগত কোনো নাযায় অকলে যাব কেনেকুৱা লাগিব পাৰে আপোনালোকে নিশ্চয় বুজি পাইছে কিন্তু যিহেতু হায়াৰ ষ্টাডিজৰ কাৰণে যাব মনটো ফূৰ্তিও লাগি আছে আমাৰ কাৰণ ল'ৰা ছোৱালীৰ সুখেই জানো মাক বাপেকৰ সুখ নহয় এতিয়া এইখিনি কিন্তু আপোনালোকলৈ ছোৱালীয়ে ভিডিঅ' কৰি পঠাইছে চাওক তাই উঠা তাই ডুবাইলৈ যাব ডুবাই দেখুৱাইছে এয়া ডুবাই এয়াৰপৰ্ট ইমান ধুনীয়া চাওক সঁচাই কিন্তু বৰ মনোমোহা জেগা আৰু ফাইনেলি আমেৰিকা পালেগৈ এয়া চাওক আমেৰিকাৰ সুন্দৰ দৃশ্য তাই মোলৈ পঠাই দিছিলে মই আপোনালোকক দেখাবলৈ বাধ্য হ'লোঁ There are 8 emergency exits on this aircraft, 2 main doors in the rear of the aircraft, 4 over the wings and 2 main doors in the forward of the aircraft. At this time, please note the emergency exit closest to you. Remember, the closest exit may be behind you. If smoke is present, please leave the door and follow the emergency path to the nearest exit. A copy of this safety information card is placed in the seat pocket in front of you. Please read it carefully. Guests seated next to an emergency exit are requested to study the operation of... আমি আকৌ উঠিলোঁ ফ্লাইটত মোৰ নহ'ব আকৌ যে বাৰে বাৰে এয়াৰপৰ্টে দেখুৱাই আছে আচলতে মই গোটেই এয়াৰপৰ্টখনেই এইবাৰ ভালকৈ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ চাওকচোন খুব ধুনীয়া এইবিলাক পুতলা এৰোপ্লেন নহয় আকৌ সৰু সৰু এৰোপ্লেন 2-3জন মানুহ যাব পৰা হয়তো তেওঁলোকে বিভিন্ন কামত এইবিলাক ইউজ কৰে
পেচেঞ্জাৰৰ কাৰণে নহয়, বহুত বেছি পেচেঞ্জাৰৰ কাৰণে নহয়। ছাইডত চাওক কেনেকৈ আমাৰ সৰু সৰু ল'ৰা ছোৱালীয়ে উৰাব পৰাৰ নিচিনা এৰোপ্লেন নহয়নে, কিন্তু আচলতে ইমান সৰু নহয়, 2-3জন মানুহ ভালকৈ যাব পৰা। কিছুমান একেবাৰে সৰু, কিছুমান অকণমান ডাঙৰ। এয়া আমাৰ ফ্লাইটখন ৰানৱেত থকা অৱস্থাত। খুব সুন্দৰ এটা ভাল লগা মুহূৰ্ত। চাই থাকক, মই সকলোবিলাক ভালকৈ দেখুৱাই যাম। স্পীডত ওপৰলৈ উঠিব লাগিব। এয়া চাওক কিমান স্পীডত গৈ আছে, ৰানৱেতে আছে। এতিয়া লাহেকৈ উঠিব ওপৰলৈ। চাই থাকক, মোৰ লগে লগে মোৰ যেনেকুৱা লাগিছে আপোনালোকৰ তেনেকুৱা লাগক বুলিয়ে মই গোটেই চিনটো আপোনালোকক ধৰি ৰাখিছোঁ। এয়া চাওক কিমান স্পীডত গৈছে, এয়া ওপৰলৈ উঠিলে আৰু চাওক কিমান ধুনীয়া লাগিছে ওপৰৰ পৰা ভিউটো। ৰিয়েলি গ্ৰেট, খুব ধুনীয়া। আপোনালোকৰ ভাল লাগিছেনে বাৰু? মোক কমেণ্ট কৰি জনাবচোন। চাওক দিল্লীৰ ভিউটো, গোটেই দিল্লীখন দেখা গৈছে। এইটো ছাইডৰ পৰাতো মই দেখাব পৰা নাই, মই মোৰ উইণ্ড'খনৰ পৰাই দেখা পাইছোঁ। আৰু সিফালৰ ছাইডটোতো তেনেকৈয়ে দেখা পাব। খুব ধুনীয়া লাগিছে চাওক ভিউটো। দেখা গৈছে চাওক, সেয়েহে মই আপোনালোকক দেখাবলৈ খুব মন গ'ল আৰু মই ধৰি ৰাখিলোঁ মোৰ কেমেৰাৰ ওচৰত। আকাশখন ক্লিয়াৰ থকাৰ কাৰণে দেখা গৈছে। আৰু এতিয়া চাওক প্লেইনখনৰ লগে লগে ডাৱৰৰ খেলা। চাওক কেনেকৈ ডাৱৰৰ মাজে মাজে গৈ আছে আৰু একেবাৰে প্লেইনখনৰ ওচৰেদি কেনেকৈ ডাৱৰবিলাক গৈছে। খুব ভাল লাগিছে নহয়? মোৰ কিন্তু খুব সেইদিনা ভাল লাগিছিলে। আপোনালোকৰ কেনেকুৱা লাগিছে দেখি মোক কমেণ্ট কৰি জনাব দেই। স্বৰ্গপুৰী যেন লগা নাইনে? আমি যিটো স্বৰ্গ বুলি ক'লে কনচেপ্ট এটা ৰাখোঁ নহয়, দেৱৰাজ ইন্দ্ৰৰ যিটো ৰাজসভা থাকে তেনেকুৱা নহয়নে? আৰু এয়া চাওক আমি অসম আহি পালোহি। এতিয়া অসমৰ ওপৰখিনি এতিয়া লেণ্ড কৰিব হৈছে আৰু চাব আৰু আমেজটো ল'ব। আপোনালোকৰ এই ট্ৰেভেল ব্লগটো যদি অকণমানো ভাল লাগিছে নিশ্চয় আপোনালোকৰ ফ্ৰেণ্ড এণ্ড ৰিলেটিভছৰ মাজত শ্বেয়াৰ কৰিব। এয়াৰক্ৰাফ্ট অনুযায়ী লেণ্ডিং প্ৰচেছটো বহুত সুকীয়া ধৰণৰ হয়। এয়া চাওক একদম মানে স্মুথ নাই হোৱা, একদম ধপহকৈ পেলাই দিছে। আৰু আজিৰ এই ব্লগটো মই অসমৰ গড়ৰে সামৰণি মাৰিছোঁ। আকৌ লগ পাম